প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত আলফাৰ শান্তি চুক্তি বড়ো চুক্তি কাৰ্বি চুক্তি ডিমাচা চুক্তি আদিবাসী শান্তি চুক্তি আজি আমাৰ অসম মাতৃ বহু বছৰৰ পিছত গুলী বোমা বাৰুদৰ পৰিৱৰ্তে আজি বহু বছৰৰ মূৰত এক শান্তিৰ কপৌ চৰাই আমাৰ অসম মাতৃৰ বুকুলৈ উভতি আহিছে হাজাৰ হাজাৰ যুৱকে সন্ত্ৰাসবাদ ত্যাগ কৰি আমাৰ মূল খুঁটিলৈ উভতি আহিছে অসমবাসী ৰাইজক মই হিয়াৰে অভিনন্দন জনাওঁ যে যোৱা তিনিটা বছৰ আমাৰ ৰাজ্যত কোনো ধৰণৰ এটাও আন্দোলনৰ কাৰ্যসূচী নোহোৱাকৈ আমাৰ ৰাজ্যখনে আজি বিকাশৰ নতুন অশ্বমেদ যজ্ঞলৈ গতি কৰিছে আমি আমাৰ প্ৰজন্মই কেতিয়াও সপোনতে ভবা নাছিলো যে ঢলাত ব্ৰহ্মপুত্ৰৰ ওপৰত দলং হ'ব বগীবিলত ব্ৰহ্মপুত্ৰৰ ওপৰত দলং হ'ব নুমলীগড়ৰ পৰা গহপুৰলৈ টানেল হ'ব কলিয়াভোমত আৰু এখন দলং হ'ব শৰাইঘাটত আৰু এখন দলং হ'ব উত্তৰ গুৱাহাটীৰ মাজত নতুন দলং হ'ব মাজুলী যোৰহাটৰ মাজত দলং হ'ব মাজুলী লখিমপুৰৰ মাজত দলং হ'ব শুৱালকুছি পলাশবাৰীৰ মাজত দলং হ'ব নাৰেংগী কুৰুৱাৰ মাজত দলং হ'ব ফুলবাৰীৰ ওপৰত দলং হ'ব নখনকৈ ব্ৰহ্মপুত্ৰৰ ওপৰত আজি প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ কাৰণে দলং নিৰ্মাণ হৈছে আমাৰ প্ৰজন্মই আমি কেতিয়াও ভবা নাছিলোঁ যে অসমত তেইছখন মেডিকেল কলেজ হ'ব পাৰে আমাৰ প্ৰজন্মই কেতিয়াও ভবা নাছিলোঁ কাজিৰঙাৰ ওপৰত এলিভেটেড কৰিডৰ হ'ব পাৰে গুৱাহাটীত ৰিং ৰোড হ'ব পাৰে আমাৰ প্ৰজন্মই কেতিয়াও ভবা নাছিলোঁ যে অসমত সোতৰখনকৈ কেঞ্চাৰ হস্পিতাল হ'ব পাৰে আমাৰ প্ৰজন্মই আমি কেতিয়াও ভবা নাছিলোঁ যে অসমত অসম মালাৰ দৰে কাৰ্যসূচী ৰূপায়ণ হ'ব পাৰে আমাৰ প্ৰজন্মই আমি কেতিয়াও ভবা নাছিলোঁ যে গুৱাহাটী মেডিকেল কলেজত তিনি হাজাৰ কোটি টকাৰে পূৰ্ব ভাৰতৰ আটাইতকৈ ডাঙৰ মেডিকেল কলেজ অসমত হ'ব পাৰে আমি কেতিয়াও কল্পনা কৰা নাছিলোঁ

আমাৰ প্ৰজন্মই কেতিয়াও কল্পনা কৰা নাছিলো যে ঘোচ নিদিয়াকৈ অসমত এক লাখ চৰকাৰী চাকৰি হব পাৰে শ্ৰদ্ধা ৰাইজ মাত্ৰ এজন ব্যক্তিৰ অসম প্ৰেমৰ কাৰণে আজি অসম মাতৃ উন্নয়ন আৰু বিকাশৰ এক নতুন সুস্বত আজি অৱতীৰ্ণ হৈছে আৰু সেইগৰাকী ব্যক্তিয়ে হল আমাৰ আদৰৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া যাৰ কাৰণে আজি আমি এই পৰ্যায়ত উপনীত হৈছো আমি অসমীয়া কৃতজ্ঞ আমি কৃতজ্ঞ অসমীয়াই প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ ওচৰত আমি অংগীকাৰ কৰিছো দুৰ্নীতিৰ পৰিৱৰ্তে নিকা প্ৰশাসন দৰিদ্ৰৰ বিকাশ যুৱকৰ কৰ্ম সংস্থাপন

প্রধানমন্ত্রী মোদী ডাগরিয় অভিনন্দন জনাও মোদী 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 মোদী